গণৰাজ্য দিৱসৰ প্ৰাক্ষণত কাৰ্বি পাহাৰত আৰক্ষী CRPFৰ উগ্ৰপন্থী বিৰোধী অভিযান। সিংহাসন পাহাৰৰ পিতাই জলৰ পৰা আটক কৰা হৈছে UPRF মাৰ্টিন গোটৰ তিনিটাকৈ দুৰ্ধৰ্ষ কেডাৰ। ধৃত তিনি উগ্ৰপন্থীৰ পৰা জব্দ কৰা হৈছে গুলীসহ এটা পিষ্টল, জব্দ কৰিছে বহু আপত্তিজনক নথি পত্ৰ। পুনৰবাৰ জনাওঁ যে গণৰাজ্য দিৱসৰ প্ৰাক্ষণত কাৰ্বি পাহাৰত আৰক্ষী CRPFৰ উগ্ৰপন্থী বিৰোধী অভিযান। সিংহাসন পাহাৰৰ পিতাই জলৰ পৰা আটক কৰা হৈছে UPRF মাৰ্টিন গোটৰ তিনিটাকৈ দুৰ্ধৰ্ষ কেডাৰ। ধৃত তিনি উগ্ৰপন্থীৰ পৰা এটা গুলীসহ এটা পিষ্টল জব্দ কৰা হৈছে আৰু বহুসংখ্যক আপত্তিজনক নথি পত্ৰ জব্দ কৰা হৈছে তিনিটাকৈ দুৰ্ধৰ্ষ কেডাৰৰ পৰা। ঢেকিয়াজুলিত বিকশিত অসমৰ ফুপুলা ছবি। পথ নথকাৰ বাবে ৰেলপথেৰে বিপদসংকুলভাৱে নিতৌ যাতায়াত কৰিবলগীয়া হৈছে ঢেকিয়াজুলিৰ উত্তৰ মেজেংজুলি গাঁওবাসীয়ে। গাঁওখনৰ কণ কণ স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলেও ৰেলপথেৰে যাবলগীয়া হয় বিদ্যালয়লৈ। বছৰ বছৰ ধৰি এনেদৰে মৰণত শৰণ দি যাতায়াত কৰি আহিছে অঞ্চলটোৰ ৰাইজে। বাট পথ নথকাৰ বাবে অঞ্চলটোলৈ যাব নোৱাৰে এম্বুলেঞ্চ। ৰোগীক চিকিৎসালয়লৈ নিয়াৰ ক্ষেত্ৰত বছৰ বছৰ ধৰি বিভিন্ন অসুবিধাৰ সন্মুখীন হৈ আহিছে গাঁওখনৰ ৰাইজ। কিন্তু ইমানৰ পিছতো কাণসাৰ নাই স্থানীয় বিধায়ক তথা বিভাগীয় কৰ্তৃপক্ষৰ। হয়, নিশ্চয়কৈ বিকশিত অসমৰ উন্নয়নৰ নমুনা দেখুৱাম আজি আমি ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ উত্তৰ মেজেংজুলি অঞ্চলত। উপযুক্ত পথৰ অভাৱত এই অঞ্চলৰ ৰাইজে ৰেলপথেৰে নিতৌ বিপদসংকুলভাৱে যাতায়াত কৰিব লগা হৈছে। এই বৃহত্তৰ অঞ্চলটোৰ ৰাইজে কণ কণ ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি গাঁওবাসীও আচলতে এনেধৰণে ৰেলপথত বিপদসংকুল যাতায়াত কৰি আহিছে বছৰ বছৰ ধৰি। উপযুক্ত পথৰ অভাৱত এই অঞ্চলৰ ৰাইজে এনেধৰণে এই ৰেলপথেৰে তেওঁলোকে যাতায়াত কৰি আহিছে। আমি দেখুৱাই আছোঁ, এয়া হৈছে বিকশিত অসমৰ উন্নয়নৰ নমুনা। এনেধৰণে আচলতে বছৰ বছৰ ধৰি এই অঞ্চলৰ ৰাইজে বিপদসংকুলভাৱে ৰেলপথেৰে তেওঁলোকে যাতায়াত কৰিব লগা হৈছে, কাৰণ এই অঞ্চলটোত উপযুক্ত পথ আজিও নিৰ্মাণ হৈ উঠা নাই, যাৰ ফলত এই অঞ্চলৰ ৰাইজে এনেধৰণে ৰেলপথেৰে আচলতে তেওঁলোকে বিপদসংকুল যাতায়াত কৰে। ইয়াৰ উপৰিও ছাত্ৰ ছাত্ৰীসকলেও আচলতে এই পথেৰে নিতৌ বিপদসংকুল যাতায়াত কৰিব লগা হৈছে। আমি কথা পাতিম এই অঞ্চলৰে স্থানীয় যুৱক আছে তেখেতসকলৰ সৈতে। কওকচোন, অতি বিপদসংকুল এটা যাতায়াত কৰি আহিছে আপোনালোকে। হয়, আমাৰ ইয়াত ৰাস্তাৰ অভাৱত মানে বহুতো হেৰি হৈছে, অসুবিধা, আৰু ৰেল লাইনত অহা যোৱা কৰিব লাগে। ইয়াতে NCBLCD, মেজেংজুলি আৰু বান্দাৰী গাঁৱৰ চবৰে দুই তিনিটা গাঁৱৰ মানুহ, ইয়াত ষ্টুডেণ্টো অহা যোৱা কৰে, মানে এইটো ৰেল লাইনৰ মাজেদি নিত আৰু এক্সিডেণ্টো হৈছে, 15-20 জন মানুহ হৈছে। বৰষুণৰ দিনত অসুবিধা হয় অলপ, মানে ট্ৰেইনৰ ছাতি লৈ যায় চবেই, শুনি নাপায় ট্ৰেইনৰ আৱাজ, তাতে এক্সিডেণ্ট হৈ যায়। কিমান বছৰ ধৰি এনেকৈ অহা যোৱা কৰি আছে? এইটো হেৰি বহুত দিনৰ আগৰ পৰাই, ব্ৰিটিছ জামানাৰ পৰাই আমি ইয়াত আছো, তেনেকৈ অহা যোৱা ৰেল লাইন একমাত্ৰ পথ। মিলিং কৰাব যাওঁ, যিমান কাম থাকে এইটো ৰাস্তাৰ ওপৰেদি হয়, ৰেল লাইনৰ ৰাস্তা দি। চৰকাৰী ৰাস্তা আছে কিন্তু এইটো আজিলৈকে ৰাতিও তেনেকুৱা অসুবিধা হয়, ৰাতিও তেনেকৈ হয়। হয়, নিশ্চয়কৈ এনেধৰণে আচলতে এই অঞ্চলৰ ৰাইজে দুৰ্ভোগ ভুগি আহিছে, চৰম বিপদসংকুল যাতায়াত কৰি আহিছে তেওঁলোকে বছৰ বছৰ ধৰি এই ৰেলপথেৰে। আৰু বহু লোক ইতিমধ্যে ইয়াত দুৰ্ঘটনাত পতিত হ'ব লগা হৈছে বিগত বহু বছৰৰ পৰাই, যাৰ ফলত আচলতে এই অঞ্চলৰ ৰাইজে যি চৰকাৰ জনপ্ৰতিনিধিৰ সু বুজাইছে, কাৰণ বিপদসংকুলভাৱে তেওঁলোকে এনেধৰণে বছৰ বছৰ ৰেলপথেৰে যাতায়াত কৰিব লগা হৈছে। খবৰ ৰঙিয়া জলসিঞ্চন বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা পুলিন লহকৰ। CM ভিজিলেন্সৰ গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে অৱসৰপ্ৰাপ্ত অভিযন্তাগৰাকীক। 2008-2009 বৰ্ষৰ বনগাঁও দহৰাৰ এটা আঁচনি ধন আত্মসাত কৰাৰ অভিযোগত আৰক্ষীয়ে আটক কৰিছে অৱসৰপ্ৰাপ্ত অভিযন্তাগৰাকীক। কিছুদিন পূৰ্বে ৰঙিয়াত পুলিন লহকৰে অসম জাতীয় পৰিষদত যোগদান কৰিছিল। মই জনাইছোঁ যে ৰঙিয়া জলসিঞ্চন বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা পুলিন লহকৰ CM ভিজিলেন্সৰ গোচৰৰ ভিত্তিত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে। 2008-2009 বৰ্ষৰ বনগাঁও দহৰাৰ এটা আঁচনি ধন আত্মসাত কৰাৰ অভিযোগত ৰঙিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অৱসৰপ্ৰাপ্ত অভিযন্তাগৰাকীক। কিছুদিন পূৰ্বে ৰঙিয়াত পুলিন লহকৰে অসম জাতীয় পৰিষদত যোগদান কৰিছিল।
ছয় জানুৱাৰীত চি এম ভিজিলেন্সৰ পৰা আমাৰ থানাত এটা কেছ দিছিলে যে বনগাঁও দহৰা এটা ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ স্কিম আছিলে। উক্ত স্কিমটোত কাম আছিলে 2008-09 টকাৰ পৰিমাণ আছিলে 3,53,38,000। এই বস্তু কামটো কৰি তেওঁলোকে 2012 চনত কামটো সম্পূৰ্ণ কৰিছে আৰু তাতে তেওঁলোকৰ কিছু বিত্তীয় খেলিমেলি পাইছে। পৰমানন্দ কলিতা নামৰ মানুহ এজনে তেওঁলোকৰ কামৰ খেলিমেলি পাই চি এম ভিজিলেন্সে কমপ্লেইন দিছিলে আৰু উক্ত কমপ্লেইনৰ ওপৰত চি এম ভিজিলেন্সে ইনকোৱাৰী কৰিছে। ইনকোৱাৰী কৰি বিত্তীয় কিছু খেলিমেলি পাইছে আৰু যিহেতু এমাউণ্টটো কম তেওঁলোকে এমাউণ্ট কম হোৱাৰ কাৰণে কেছটো আমাৰ থানাত দিছে। তেওঁলোকক ইনকোৱাৰী কৰি পাইছে পুলিন লহকৰ, তেতিয়া এক্সিকিউটিভ ইঞ্জিনিয়াৰ আছিলে ৰঙিয়া চাব ডিভিজন ইৰিগেশ্যনৰ, 3,25,560 টকাৰ মিছ এপ্লিকেশ্যন বুলি মিছ এপ্লিকেশ্যন কৰিছে বুলি গভৰ্ণমেণ্ট প্ৰপাৰ্টি আমাৰ থানাত কেছ দিছে। আমি তদন্ত আৰম্ভ কৰিছিলোঁ, তদন্ত আৰম্ভ কৰি তেওঁলোকৰ ওপৰত পুলিন লহকৰ ওপৰত এভিডেন্স পোৱা হৈছে আৰু তেওঁক আজি গ্ৰেপ্তাৰ কৰা হৈছে আৰু দুজন একুছ আছে। ৰাণীৰ চি আৰ পি এফ চাউনীত গৃহমন্ত্ৰী অমিত শ্বাহ আয়ুষ্মান চি এ পি এফ আঁচনি মুকলি কৰে গৃহমন্ত্ৰীগৰাকীয়ে। 28 লাখ চি এ পি এফ জোৱানে লাভ কৰিব পি এম এ ৱাই আঁচনি সুবিধা আৰু অনুষ্ঠানত উপস্থিত আছে চি আৰ পি এফৰ উচ্চপদস্থ বিষয়াসকল। ৰাণীৰ চি আৰ পি এফ চাউনীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ উপস্থিত হয়। আয়ুষ্মান চি এ পি এফ আঁচনি তেওঁ মুকলি কৰিছে। 28 লাখ চি এ পি এফ জোৱানে লাভ কৰিব পি এম এ ৱাইৰ সুবিধা আৰু অনুষ্ঠানত উপস্থিত আছে চি আৰ পি এফৰ উচ্চপদস্থ বিষয়াসকল। বাইহাটা চাৰিআলিৰ দ্বিগুণপাৰৰ কালিয়া চুবুৰীত অনুষ্ঠিত হ'ল মাঘী উৎসৱ। মাঘী মাহৰ পবিত্ৰ একাদশীত অনুষ্ঠিত হয় এই সবাহ মহোৎসৱ। কলগছৰ গুৰিৰ পৰা নিৰ্মাণ কৰা এবিধ বিশেষ ধৰণৰ চাকিৰে সংকল্প ল'লে মহাদেৱৰ ওচৰত। দিনৰ দিনটো উপবাসে থাকি এইদৰে ভক্তিভাৱে ভগৱানৰ আশীষ বিচাৰিলে ৰাইজে। পবিত্ৰ একাদশীত এই মাঘী উৎসৱ পালন কৰা হৈছে বাইহাটাৰ কালিয়া চুবুৰীত। এই পৰিৱেশ দেখিবলৈ পোৱা গ'ল। আগবঢ়াইছো শ্ৰীমন্ত দাসৰ ৰিপৰ্ট। মাঘ মাহ পৰিলে নামনি অসমত দেখা যায় এক বিশেষ পৰিৱেশ, সেয়া হৈছে ধৰ্মীয় সভা বা মাঘমহীয়া সভা। আৰু আজি কমলপুৰৰ যি বাইহাটা চাৰিআলি কমলপুৰৰ দ্বিগুণপাৰ লেজা গাঁৱৰ কালিয়া চুবুৰীটো ৰাইজে মিলি এইবেলি 33 সংখ্যক যি মাঘমহীয়া ধৰ্মীয় সভা অনুষ্ঠিত কৰিছে। প্ৰতি বছৰে কৰাৰ নিচিনাকৈ এইবেলিও তেখেতসকলে এক বিশেষ ধৰণৰ চাকি নিৰ্মাণ কৰি যিটো চাকি কলগছৰ মূঢ়াৰ পৰা তৈয়াৰ কৰে আৰু সেই কলগছৰ মূঢ়াৰ পৰা যি চাকিটো তৈয়াৰ কৰি তাক বিভিন্ন ধৰণৰ ফুলেৰে সজাই পৰাই প্ৰভু শিৱৰ ওচৰত প্ৰণিপাত জনায়। আৰু এই সকলো দৃশ্য আমাৰ কেমেৰাত বন্দী হৈছে। আৰু এইদৰে শিশুৰ পৰা বৃদ্ধলৈকে বা যুৱক যুৱতী সকলোৱে এই যি বিশেষ ধৰণৰ চাকিবিধ নিৰ্মাণ কৰিছে সেই চাকিবিধৰ পৰা প্ৰভুৰ ওচৰত আগবঢ়াই প্ৰাৰ্থনা নিবেদন কৰে। আৰু এইদৰে এইবেলি 33 সংখ্যক বৰ্ষত ভৰি দিছে। আৰু মোৰ ওচৰত এজন আছে ব্যক্তি, মই তেখেতৰ পৰা জানিব বিচাৰিম আপোনালোকে এই অনুষ্ঠান কিমান বছৰ ধৰি চলি আছে? 33 বছৰ হ'ল বৰ্তমানলৈকে। হয়, কেনেকুৱা ইয়াৰ এইটো কেনেকুৱা যি কামনা কৰি আহে? হয়, আমাৰ এই অনুষ্ঠানটোত যিসকলে আজি এই আৰিয়া জ্বলায় তেওঁলোকে বিভিন্ন আশাৰে আহে মনোকামনা পূৰণ কৰাৰ কাৰণে। তেওঁলোকৰ আমি জানিছোঁ যে কিছুমানে ল'ৰা সন্তান নহয়, ল'ৰা সন্তান হোৱাৰ কাৰণেও আহিছে, কিন্তু মনোকামনা সম্পূৰ্ণ পূৰ হোৱা বুলি আমি ভাবিছোঁ। ইয়াত বৃক্ষৰোপণ কৰে, কিছুমান বৃক্ষৰোপণ কৰি হ'লেও আমি জানিছোঁ যে তেওঁলোকৰ সম্পূৰ্ণ মনোবাঞ্ছা কামনা হয়। হয়, মই অন্য এজন আছে ভক্ত, মই তেখেতৰ পৰা জানিব বিচাৰিম আপুনি এই অনুষ্ঠানৰ লগত জড়িত কেনেকুৱা ধৰণে এই 33 সংখ্যক? মই ধন্যবাদ জনাব লাগিব শ্ৰীমন্ত দাসক। আজি মাঘমহীয়া সভাত কালিয়াচুবাত 33তম
এই অনুষ্ঠানটো আমি জানিছোঁ প্ৰত্যেক বছৰে পালন কৰি আহিছে। এইবেলিও তাৰমানে ধুনীয়া এটা প্ৰগ্ৰেম হৈছে, ডাকত জিলিকা প্ৰগ্ৰেম এটা হৈছে, য'ত নেকি অসমৰ বিভিন্ন অঞ্চলৰ মানুহ আহি ইয়াত ভক্তসকল মানে আহি প্ৰজ্বলন কৰিছে। হয়, এই যি আজিৰ যি কালিয়া চুবুৰীৰ যিটো শিৱ মন্দিৰ, এই শিৱ মন্দিৰত যি আৰিয়াৰ প্ৰজ্বলন সন্ধিয়াৰ বিশেষ আকৰ্ষণ বুলি কয় তেখেতসকলে, আৰু এই প্ৰভু ভগৱন্তৰ ওচৰত বিভিন্ন মনোকামনাৰে কলগছৰ মূঢ়াৰ পৰা তৈয়াৰ কৰা সেই বিশেষ চাকি গছিৰে প্ৰভু ভগৱন্তক প্ৰণিপাত কৰে যাতে তেওঁলোকৰ মনোবাসনা পূৰ্ণ হয়। 72 সংখ্যক গণৰাজ্য দিৱসলৈ মাজত মাত্ৰ এটা দিন বাকী। অন্তিম পেৰেডৰ অনুশীলনত ব্যস্ত আৰক্ষী অৰ্ধসামৰিক বাহিনী। খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত কেন্দ্ৰীয়ভাৱে গণৰাজ্য দিৱসৰ কাৰ্যসূচী আয়োজন কৰা হৈছে আৰু গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা। 72 সংখ্যক গণৰাজ্য দিৱসত মাজত মাত্ৰ এটা দিন বাকী আছে। অন্তিম পেৰেডৰ অনুশীলনত এতিয়া ব্যস্ত হৈ পৰিছে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী। খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত কেন্দ্ৰীয়ভাৱে গণৰাজ্য দিৱসৰ কাৰ্যসূচী আৰম্ভ হ'ব আৰু তাৰ বাবে গঢ়ি তোলা হৈছে ব্যাপক কটকটীয়া নিৰাপত্তা ব্যৱস্থা। কলকাতাত নেতাজী সুভাষ চন্দ্ৰ বসুৰ 125 সংখ্যক জন্ম জয়ন্তী উদযাপন। ভিক্টোরিয়া মেমৰিয়েলত আয়োজিত পৰাক্ৰম দিৱসত সংগীত পৰিৱেশন কৰিলে জনপ্ৰিয় কণ্ঠশিল্পী অংগৰাগ পাপন মহন্ত। हर बंग छाएंगे सुभाष जी, सुभाष जी वो शान हिंद आ गए, है नाज जिस पे हिंद वो शान हिंद आ गए सुभाष जी। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ আগমনৰ প্ৰাক্ষণত কোকৰাঝাৰত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হয়। দেৱৰ গাঁৱত দুৰ্বৃত্তই ফালিলে বিটিআৰৰ প্ৰতিষ্ঠা দিৱসৰ বেনাৰ আৰু পোষ্টাৰ। দুৰ্বৃত্তক চিনাক্ত কৰি জেললৈ প্ৰেৰণৰ প্ৰশাসনক নিৰ্দেশ প্ৰমোদ বড়োৰ। বাতৰি পৰা বিদ্যালয় পূৰ্বে আগবঢ়াই থৈ গৈছো এই প্ৰতিবেদন। কোকৰাঝাৰত দুৰ্বৃত্তৰ তাণ্ডৱ। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ আগমনৰ প্ৰাক মুহূৰ্তত অমিত শ্বাহৰ সভাৰ হৰ্ডিং বেনাৰ ফালিলে দুৰ্বৃত্তই। বিটিচিৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী হাগ্ৰামা মহিলাৰীৰ ঘৰৰ কাষতেই দেৱৰ গাঁৱত সংঘটিত হ'ল এই ঘটনা। দেওবাৰে কোকৰাঝাৰত হ'বলগীয়া বিটিআৰ চুক্তি দিৱসত অংশগ্ৰহণ কৰিবলৈ ৰাজ্যত উপস্থিত হৈছেহি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। এই সভাৰ প্ৰাক মুহূৰ্তত দুৰ্বৃত্তই বেনাৰ হৰ্ডিং ফলাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিটিচিৰ নৱনিযুক্ত মুখ্য কাৰ্যবাহী প্ৰমোদ বড়োৱে। যোৱাকালি মানে আমাৰ যিবিলাক হৰ্ডিং সেইবিলাক ফালি পেলাইছে, গৃহমন্ত্ৰীৰ নামৰ যিটো হৰ্ডিং লগোৱা সেইটো ফালি পেলাইছে কিছুমান মানুহবিলাকে। তেখেতসকলে সেইটো আজিও মানে তেখেতসকলে সহজে ল'ব পৰা নাই। ইমান ভাল এটা যে চুক্তি হৈ গ'ল, এন ডি বি মেইন ষ্ট্ৰীমত আহি গ'ল, ৰিহেবিলিটেশ্যন হৈ গ'ল, কেছ উইথড্ৰ কালিৰ পৰা আৰম্ভ হ'ব, চব কামবিলাক যিটো ভালকৈ হৈ আছে তেখেতসকলে সেইটো সহ্য কৰিব পৰা নাই। আৰু তেনেকুৱা অপশক্তিবিলাক সমাজে চিনাক্তকৰণ কৰিব লাগে আৰু সুস্থ এটা সমাজ গঢ়াৰ কাৰণে চবেই আগবাঢ়ি যাব লাগে। ইফালে কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে অংশ ল'বলগীয়া বিটিআৰ চুক্তিৰ বৰ্ষপূৰ্তি অনুষ্ঠানৰ নিৰাপত্তাক লৈ সষ্টম হৈ পৰিছে আৰক্ষী প্ৰশাসন। আমি মিটিং গ্ৰাউণ্ডৰ বাহিৰত, খালী মিটিং গ্ৰাউণ্ডৰে নহয়, আমাৰ নিৰাপত্তা ব্যৱস্থা গোটেই জিলা, গোটেই অঞ্চল সব জেগে আছে। আৰু মই এনেকুৱা মই নাভাবো কি ইয়াতে কোনো বাধা হ'ব। আৰু বাধা যদি অলপ চলপ হ'লেই আমাৰ মানে বাধাক সমস্যা সমাধান কৰিবৰ কাৰণে আমাৰ পুৰা প্লান আছে। 24 জানুৱাৰীৰ পৰা 27 জানুৱাৰীলৈ তিনিদিনীয়াকৈ পালন হ'ব বিটিআৰ চুক্তি দিৱস, য'ত 500,000 লোক সমবেত হোৱাৰ আশা প্ৰকাশ কৰিছে বিটিচিৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়োৱে। শান্তিগিৰি নাজাৰী আৰু বিজু কুমাৰ ডেকাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।